নমস্কাৰ আজি ভিডিঅ'টিত বিদ্যালয়ৰ পাত্ৰ সভাৰ বাবে 20টি হাতৰ মই লৈ আহিছোঁ ভিডিঅ'টি শেষলৈকে চাব চাই ভাল পালে লাইক এণ্ড শ্বেয়াৰ কৰিব আৰু চেনেলটি যদি এতিয়াও সাবস্ক্ৰাইব কৰা নাই কাইণ্ডলি সাবস্ক্ৰাইব কৰিব গছৰ ওপৰত গুটি গুটিৰ ওপৰত গছ ব্ৰহ্মাই সৰজিলে কিনু নীলাজৰ সজ মাটি কঁঠাল একেজনী কলি গাই সাতখন পথাৰৰ ধান খায় কাঁচিখন আমি পথাৰত ব্যৱহাৰ কৰোঁ কাঁচিখন একেজনী কলি গাই ঘাটে ঘাটে পানী খায় একে ধৰণৰে বৰহী হাবিত কাহে ওলাই নাহে কিনো বস্তু উত্তৰটি কুঠাৰ ৰজাৰ বৰ কাপোৰ তিয়াব পাৰি শুকুৱাব কিন্তু নোৱাৰি জিভাখন ৰজাৰ লাঠি ঘন ঘন গাঠি কিনো বস্তু কোৱাচোন বাৰু তামোল গছ বগা বগা চাহাবৰ ৰঙা ৰঙা টুপি মূৰত খুন্দিয়ালে উঠে জ্বলি পকি উত্তৰটি জুইহলা কাঠি টুপ টুপ টোপলি পানী পালে মুকলি কিনো বস্তু উত্তৰ জাল চুইচা চুইচা চুই চালে পইচা উত্তৰটি হ'ল কেৰেলোৱা চকু মুদিলে দেখা পায় নেদেখিয়া মেলিলে কোৱা এনে কিবা বস্তু আছে ভূমণ্ডলে উত্তৰটি সপোন ঘৰৰ ভিতৰত ঘৰ তাতে পৰি মৰ উত্তৰটো আঁঠুৱা ইয়াৰ পিছত দুটা হাতৰ একেলগে আছে গল আছে মূৰ নাই পেট আছে নাৰী নাই বা ডিঙি আছে মূৰ নাই পেট আছে পেটু নাই দুইটা হাতৰে উত্তৰ হ'ল কলহ কলহৰ গল আছে কিন্তু মূৰ নাই পেট আছে নাৰী নাই বা ডিঙি আছে মূৰ নাই পেট আছে পেটু নাই খাল বিল শুকাই গ'ল গছৰ ওপৰত পানী ৰল উত্তৰটি আমি জানোৱেই নাৰিকল ওপৰৰ পৰা পৰিল টেকেলি তাৰ ভিতৰত 100 ভেকুলি কঁঠাল বা পকা কঁঠাল দুইটাই উত্তৰ হ'ব এডতীয়া হাতী ধান খায় পাচি পাচি কিহেনো খায় ধান পাচি পাচি ঢেঁকী পাছৰ হাথৰটি একেদিনাই উদৰ পুৰাই খায় মানুহৰ লগতে গোটেই জীৱন যায় কি বস্তুনো বাৰু গাৰু এটা মাছৰ দুখন ফিচা ডুব মাৰিলে গোটেই মিছা নাও ইলু শুকাল বিলু শুকাল গছৰ আগত পানী লুকাল নাৰিকল আলিয়ে আলিয়ে যায় মূৰ দাঙি দাঙি চাই আমি এইটো জানো প্ৰায়খিনি স্কুলে জানে বেজি নেক্সট আম লতা লতা চাম লতা লতা হাতখন কুঠাৰেৰে কাটিব নোৱাৰি ইনু কি গছৰ লতা কুঠাৰেৰে কাটিব নোৱাৰা গছৰ লতাটো কি আমাৰ গাৰ ছাটো আমাৰ গাৰ ছাটো কাটা সম্ভৱ নহয় ধন্যবাদ